নমস্কাৰ সকলোকে আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ। আজিৰ টপিকটো হৈছে হাউ টু ইনষ্টল ক্ৰোম ব্ৰাউজাৰ ইন ইয়ৰ কম্পিউটাৰ। আমি কম্পিউটাৰত ক্ৰোম ব্ৰাউজাৰটো কেনেকৈ ইনষ্টল কৰিব পাৰোঁ বা কেনেকৈ ডাউনলোড কৰিব পাৰোঁ, তো তাৰ ওপৰত মই আজি আপোনালোকক গোটেই ডিটেইলছখিনি ধুনীয়াকৈ দেখাই দিম। তো তাৰ কাৰণে আপোনালোকে মাইক্ৰ'ছফ্ট এজ যিটো আপোনাৰ ছফ্টৱেৰ আছে আপুনি তাতে যাব লাগিব। ইয়াতে মাউচটো আপুনি দেখিছে, তো ইয়াতে ক্লিক কৰিব, ক্লিক কৰি তাত যাব পাৰে, নাইবা কণ্ট্ৰল পেনেলৰ থ্ৰুটো আপুনি তাত যাব পাৰে। সেইটো অ'পেন কৰি ল'ব। যেতিয়া আপোনালোকৰ ক্ৰোম নাথাকে, মজিলা নাথাকে, তেতিয়াহ'লে আমি মাইক্ৰ'ছফ্ট এজত গৈ কিছুমান কাম আমি কৰিব পাৰোঁ। আপোনালোকে বহুতে নাজানে সেই বস্তুটো, আপোনালোকে এইটো ধুনীয়াকৈ কৰি ল'ব পাৰিব বা শিকি ল'ব পাৰিব। তো এটা আপুনি গৈ পাৰ্চেলটো অ'পেন কৰি ল'ব। মাত্ৰ আপোনালোকৰ ইণ্টাৰনেটটো লাগিব দেই, ইণ্টাৰনেটটো খুব প্ৰয়োজন হ'ব, কাৰণ ইণ্টাৰনেট নাথাকিলেতো আপোনালোকে জানে একো ডাউনলোড কৰিব নোৱাৰে। তো ইণ্টাৰনেটটো আপুনি ইনষ্টল কৰি ল'ব। তো ইণ্টাৰনেট চিটাৰ হোৱাৰ পিছত আপুনি গোটেইখিনি বস্তু ইয়াতে ধুনীয়াকৈ আহি গৈছে। ইয়াতে আপুনি চাৰ্চ কৰি ল'ব পাৰিব হাউ টু ডাউনলোড বা আপুনি ডাউনলোড ক্ৰোম ব্ৰাউজাৰ এনেকৈ আপুনি লিখি পেলাই চাৰ্চ কৰি ল'ব পাৰিব। তো গোটেইখিনি বস্তু মই আপোনালোকক ধুনীয়াকৈ দেখা, আপোনাৰ বেগটো চাই থাকিব। তো মই এইটো অ'পেন কৰিছোঁ। অকণমান চাই কেতিয়াবা টাইম লাগে ইণ্টাৰনেটৰ প্ৰব্লেমৰ কাৰণে বস্তুটো সেই হোৱাতে ইনষ্টল হওঁতে। তো এইখিনি নালাগে, আমাৰ এই পপআপবিলাক আপুনি কাটি দিব, এইবিলাক আমাৰ নালাগে। তো এইটো ফ্ৰণ্ট পেজটো, মেইন পেজটো আপোনাৰ ইয়াতে আহিছে, আপুনি ক্লিক কৰিব। তো ক্লিক কৰি আপোনালোকে ইয়াতে লিখিব, টাইপ কৰিব কীবৰ্ডত, বা আপোনালোকে ইয়াতেও কৰিব পাৰে। মই দুটাতে আপোনালোকক দেখাইছোঁ, আপোনালোকে সেইটোতো কৰিব পাৰে, নাইবা আপুনি ডাইৰেক্ট কণ্ট্ৰল পেনেলত গৈ ইয়াতে বা এইটো ডাইৰেক্ট চাৰ্চ কৰিব পাৰে মাইক্ৰ'ছফ্ট এজ বুলি। চাৰ্চ কৰিব ধুনীয়াকৈ মাইক্ৰ'ছফ্ট এজ বুলি, ইয়াতে আহি যাব। এইটো আহিছে EDG, মাইক্ৰ'ছফ্ট এজ, এইটো আপুনি আহিছে, ইয়াতে ক্লিক কৰিব। খুব ইম্পৰ্টেণ্ট টপিক হয়, আপোনালোকে খুব গুৰুত্ব দি চাব বস্তুখিনি। যিসকলে জানেতো খুব ভালে, নাজানাখিনিৰ কাৰণে মই ভিডিঅ'বিলাক সদায় বনাওঁ। তাতে লিখিব গুগল ক্ৰোম ডাউনলোড, গুগল ক্ৰোম ডাউনলোড বুলি আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত আপোনালোকৰ বহুতকেইটা লিংক আহিব, এনেকৈ এখন চাইট হয়, বহুতকেইটা লিংক আহিব। তাৰ মাজৰ পৰা যিটো ফাৰ্ষ্ট লিংকটো আছে, আপোনাৰ এই লিংকটোত ক্লিক কৰিব। যিটো আপোনাৰ ফাৰ্ষ্ট লিংক আছে, ডাউনলোড গুগল ক্ৰোম টুডে, তো তাত আপুনি সেই লিংকটোত আপোনালোকে ক্লিক কৰিব। বহুতকেইটা লিংক আহিব, তাৰ ফাৰ্ষ্ট লিংকটোত আপোনালোকে ক্লিক কৰিব, ডাউনলোড গুগল ক্ৰোম, এটা ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকৈ এখন পপআপ আহিব, ইয়াতে এনেকৈ আহিব আপোনাৰ। তো ইয়াতে ডাউনলোড ক্ৰোমত ডাইৰেক্ট ক্লিক কৰি দিব। বহুতকেইটা অপশ্যন আছে ইয়াতে, আপোনালোকক ছফ্টৱেৰ ছিষ্টেমটো দেখাইছে আপুনি কেনেকৈ ডাউনলোড কৰিব, ইনষ্টল কেনেকৈ কৰিব, গোটেই প্ৰচেছখিনি আপোনালোকক ধুনীয়াকৈ ইয়াতে দেখাই দিছে। তো আমি জাষ্ট ইয়াতে ক্লিক কৰিলোঁ হ'ল ডাউনলোড ক্ৰোম। তো মোৰ ইয়াতে আপোনাৰ অলৰেডি ক্ৰোমটো ডাউনলোড আছে, আপোনালোকে তলত ষ্টাৰ্ট বাৰত দেখিছে। তো এইটো ডাবল ইনষ্টল কৰিব নোৱাৰি, তথাপিও মই বস্তুখিনি আপোনাৰ লাষ্টলৈকে দেখাম, যাতে গোটেই বস্তুখিনি আপুনি বুজি পায়। কিন্তু মোৰ ইয়াতে আপোনাৰ ইনষ্টল নহ'ব এগেইন, মানে এবাৰ যিহেতু এটা আছে, মোৰ আপোনাৰ ষ্টাৰ্ট বাৰত দেখিছে এইটো। তো গোটেই প্ৰচেছখিনি ইয়াতে লিখি দিছে, আপুনি কেনেকৈ অ'পেন কৰিব, কেনেকৈ। তো এইটো ডাউনলোড ক্ৰোম মেনুৱেলি আপুনি ক্লিক কৰি দিব ইয়াতে। অলৰেডি মই এইটো ডাউনলোড হৈ গ'ল, চাওক এইটো ডাউনলোড হৈ গৈছে। অ'পেন ফাইলত যাব, তো অ'পেন ফাইলত ক্লিক কৰি অকণমান টাইম লাগে এইবিলাক বস্তু আপডেট হওঁতে বা আপোনাৰ অ'পেন হওঁতে। আহিছে, তো ইয়াতে আপোনাৰ স্মাৰ্ট স্ক্ৰীন কেনট বি ৰিচ, সেইটো নালাগে আমাক, ডাইৰেক্ট আপুনি ইয়াতে অ'পেন ফাইলত ক্লিক কৰি দিব। ইণ্টাৰনেট ইছ্যুৰ কাৰণে কিছুমান টাইমত অকণমান প্ৰব্লেম হয় বা মানে অকণমান শ্ল' হয়, সেইখিনি আপুনি অকণমান ৱেইট কৰিব আৰু চাই থাকিব ধুনীয়াকৈ বস্তুবিলাক। তো এটা চাকবোৰ আহিছে বহুতকেইটা, চাওক মই অকণমান বহুত বেছি ক্লিক কৰি দিলোঁ, তো আপোনাৰ তলত বহুতকেইটা বস্তু আহি গৈছে। তো ইমানকেইটা আমাক নালাগে বাৰু, আমাক এটাহে লাগিব। তো গোটেইখিনি আমি বাকীটা আমি ডিলিট কৰি দিম। কানেক্টিং টু ইণ্টাৰনেট। আমাৰ ইণ্টাৰনেট খুব ফাষ্টেই হয়, তথাপিও অকণমান প্ৰব্লেম দেখাইছে,
ইণ্টাৰনেটৰ অকণমান ইছ্যু থাকে কিছুমান বস্তু কিছুমান সময়ত সেইটো আপোনালোকে ইগন'ৰ কৰিব এইটো লিখি গুগল ক্ৰম cannot be installed yes এইটো মই yes কৰি দিছোঁ তো কানেক্টিং টু ইণ্টাৰনেট এইটো দেখাইছে টাইম লাগিব অলপ আপোনালোকে ৱেইট কৰক আগৰ ভিডিঅ'বিলাক আপোনালোকে চাব ইয়াতে লিখিছে আনএবল টু কানেক্ট টু ইণ্টাৰনেটৰ অকণমান ইছ্যু হ'ল সেইকাৰণে বস্তুটো কানেক্ট হোৱা নাই ৰিইনষ্টল কৰিব লাগিব তো ৰিইনষ্টল কৰিছোঁ ইণ্টাৰনেট আছেও তথাপিও আপোনাৰ প্ৰব্লেম দেখাইছে কেতিয়াবা মানে জিটি দেখাই থাকে আৰু ৱেইটিং টু ডাউনলোড দেখাইছে এইবাৰ মেবি হ'ব তো ডাউনলোডিং ダウンローディングহৈ আছে নাজানো কিন্তু সাকসেস হয় কি নহয় তো আগৰ টপিকবিলাক আপোনালোকে ধুনীয়াকৈ চাব গোটেইখিনি বস্তু চাব আপোনালোকে নিজে প্ৰেক্টিকেলি কৰি চাব তেতিয়া আপোনালোকে সব বস্তুটা বিচাৰিব আৰু কম্পিউটাৰ কিছু বস্তু নিজে খুচৰি চাব লাগে এটা নিজে নিজে বহুত বস্তু শিকিব পৰা যায় কিবা এটা বস্তু আপোনালোকে নিজে নিজে খুচৰি চাব যে এইটো কৰি চাও কি হয় বা এইটো কৰি চাও কি হয় এনেকৈ তেতিয়া আপুনি খুব বহুত বস্তু শিকিব পাৰিব নতুন নতুন বস্তু চাব পাৰিব শিকিব পাৰিব তো ডাউনলোডটো অকমান হৈছে মোটামুটি 2 সেকেন্ড দেখাইছে ইয়া ডাউনলোডিং মেবি ফাইনেলি হ'ব চাগে এইবাৰ আপোনালোকৰ অকমান টাইম লোৱা গৈছে আপোনালোকে বেয়া নাপাব কাৰণ মই আপোনাৰ প্ৰসেছখিনি দেখাইছো মই এডিট কৰি দেখুৱা নাই আপোনালোকক কিছুমানে আপোনাক এডিট কৰি দিয়ে তো মই গোটেই প্ৰসেছখিনি আপোনালোকক দেখাই দিছো কমপ্লিটলি তো ডাউনলোড কমপ্লিট মোৰ হৈ গ'ল তো ৱেইটিং টু ইনষ্টল এটা ইনষ্টল হ'ব ডাউনলোড হোৱাৰ পিছত ইনষ্টল কৰিব লাগে তো মোৰ এটা ইনষ্টলটো নহ'ব কাৰণ মই এটা চাও এটা লিখিছে গুগল ক্ৰম ইজ অলৰেডি ইনষ্টল ফৰ অল ইউজাৰ্ছ অন ইউৰ কম্পিউটাৰ মানে আপোনাৰ আগতে মোৰ অলৰেডি ইনষ্টল থাকে কাৰণে ডাবল ইনষ্টল নহয় তো আপোনালোকৰ তাত ইয়াত অটোমেটিক ইনষ্টল হৈ যাব তো মই সেই কাৰণে আগতে মই আপোনালোকক কৈছো ইয়াটো দেখিছেনে এইটো আছে মোৰ ইয়াতে অলৰেডি ইনষ্টল থাকাৰ কাৰণে সেইটো মোৰ ডাইৰেক্ট ইনষ্টল নহয় তো আপোনালোকে হেনেকৈ ক্লিক কৰি দিলে অটোমেটিক আপোনালোকৰ ইনষ্টলটো লৈ ল'ব আপোনালোকে সেইটো চিন্তা কৰিব নালাগে মোৰ ইয়াতে অলৰেডি আছে কাৰণে ইনষ্টল হোৱা নাই আপোনালোকৰ অটোমেটিক ইনষ্টল হৈ যাব ফাৰ্স্ট ডাউনলোড হ'ব তাৰ পিছত আপোনালোকৰ ইনষ্টল হৈ যাব আপোনালোকে এটা একো চিন্তা কৰিব নালাগে জাস্ট প্ৰথম প্ৰসেছখিনি আপোনালোকে চাও মাইক্ৰসফট এজ আপুনি তাত সাৰ্চ কৰিও চাব পাৰে নাইবা আপোনাৰ টাস্ক বাৰত থাকিব তাতে ক্লিক কৰি দিলে আপোনাৰ হৈ যাব তাতে আপোনালোকে লিখিব ডাউনলোড আপোনাৰ এনেকৈ লিখিব গুগল ক্ৰম ডাউনলোড বা ডাউনলোড গুগল ক্ৰম এনেকৈ লিখিব পাৰে তো ফাৰ্স্ট যেটো লিংক থাকিব সেই লিংকটো আপোনালোকে ক্লিক কৰি দিব আৰু বাকি প্ৰসেছখিনি আপোনালোকে গমে পাইছে তো এইটো আছিল এইটো খুব ইম্পৰ্টেন্ট ইন্টাৰেষ্টিং টপিক হয় গুগল ক্ৰমটো তো আপোনালোকে যিসকল নাজানে সেইসকলৰ কাৰণে খুব ইম্পৰ্টেন্ট তো চাই ল'ব ধুনীয়াকৈ তো আজি টপিকটো ইমানেই আছিলে আশা যদি আপোনাৰ ভাল লাগিছে চেনেলটো শ্বেয়াৰ কৰিব লাইক কৰিব আজি মোৰ চেনেল আপোনাৰ নতুন চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিব আৰু নতুন নতুন এনেকুৱা ধুনীয়া টপিক মই আপোনালোকক আনি থাকিম আপোনালোকৰ উৎসাহ আৰু আপোনালোকৰ প্ৰেৰণাই মোক আগুৱাই যোৱাত সহায় কৰিব তো এইখিনি বস্তু আছিলে তো এনেকৈ খুব আনি থাকিম মই নতুন নতুন ইন্টাৰেষ্টিং বস্তু আপোনালোকে চাই থাকিব আপোনালোকৰ যিমানে আপোনালোকে মোক সেই কৰিব সাপোৰ্ট কৰি সিমানে মই নতুন নতুন আনিবৰ কাৰণে প্ৰেৰণা পাম তো এটা লিখিছে গুগল ক্ৰম ইজ অলৰেডি ইনষ্টল ফৰ ইউৰ অল ইউজাৰ্ছ ইউৰ কম্পিউটাৰ এইটো লিখিছে এইটো মোৰ কাৰণে ইনষ্টল নহ'ব তো আজিলৈ এৰিছোঁ অন্য এটা নতুন টপিকৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ ইমানে তো বাই বাই